হেল্ল' গাইজ, গুড মৰ্ণিং, স্বাগতম জনাইছোঁ আপোনালোকক দীপাহিজ ব্লগৰ অন্য এটা ব্লগলৈ। আৰু আজিৰ ভিডিঅ'টো হৈছে এটা বাৰ্বি কেকৰ, আৰু এই কেকটো মোক বনাবলৈ দিছিলে মোৰ বেষ্ট ফ্ৰেণ্ডজনীয়ে পিংকি বৌ। আৰু আচলতে তেওঁ আমাৰ লগৰো হয় আৰু আমি বৌ বুলিও মাতিব লাগে, তো তেওঁ আমাক বনাব কৈছিলে তাইৰ ছোৱালীজনীৰ কাৰণে, আৰু তাইৰ ছোৱালীজনী মোৰ বেটাৰ মানে বেষ্ট ফ্ৰেণ্ড হয়। তাৰপিছত তাই মানে এনেই চিম্পল এটা কেক বনাব কৈছিলে, আৰু তাৰপিছত মই ভাবিলোঁ যিহেতু বেটাৰ বেষ্ট ফ্ৰেণ্ড হয় মোৰ ফালৰ পৰাও অকণমান কেকটোত মানে যোগ দিওঁ, তো সেইটো কাৰণে এটা বাৰ্বি ডিজাইনৰ কেক এটা বনাবলৈ চেষ্টা কৰিলোঁ। আৰু আজি এই কেকটো মানে আকাংক্ষা আমাৰ বেটাৰ বেষ্ট ফ্ৰেণ্ডজনীৰ নাম আকাংক্ষাই আচলতে কম দেখাই যে তাইক মই বাৰ্বি কেক এটা গিফ্ট কৰিম বা তাইৰ কাৰণে বনাইছোঁ, তো সেইটো কাৰণে ভিডিঅ'টো মানে ছাৰপ্ৰাইজ ৰাখিছিলোঁ তাইৰ কাৰণে। আৰু ভিডিঅ'টো দিয়াত হয়তো লেট হ'ব, বহুত দিন পিছত চাগে মই ভিডিঅ'টো আপলোড কৰিম কাৰণ ব্যস্ততা কিছুমানৰ কাৰণে, তো হ'লেও এনেকৈ বনাইছোঁ। তো আপোনালোকে চাই থাকক আৰু লাষ্টত মই আপোনালোকক দেখুৱাম মোৰ বাৰ্বি কেকৰ বাৰ্বিজনীৰ ফাইনেল লুকটো। আৰু আপোনালোকে দেখিছে মোৰ বাৰ্বি কেকৰ ফাইনেল লুক আহি গ'ল। মই আজি কেকটো এই ধৰণে বনালোঁ, আৰু এতিয়া মই গৈ আছোঁ গাড়ীত। মই কেকটোত আচলতে এই লাচিডাল এইকাৰণে দি দিবলগীয়া আছে যাতে কেকটো পৰি নাযায়, বিয়পি নাযায়, আৰু মই ড্ৰাইভ কৰি গৈছোঁ যেতিয়া অলপ অসুবিধা হয়। আৰু এতিয়া আমি আহি পাই গ'লোহি বেটাৰ বেষ্ট ফ্ৰেণ্ডৰ ঘৰত আৰু মোৰ লগৰজনীৰ ঘৰত, মানে তাইৰ ছোৱালীজনী মোৰ বেটাৰ বেষ্ট ফ্ৰেণ্ড হয় আৰু আমি দুজনী মাক মাক মানে দুজনী আমি বেষ্ট ফ্ৰেণ্ড হয়। আৰু এনেকৈ তাইৰ লগত অকণমান ফটো চটো উঠিলোঁ, এনজয় কৰিলোঁ, কেক কাটিং কৰিলোঁ, তাৰপিছত আমি ঘৰলৈ আহিলোঁ। আজিলৈকে মোৰ ভিডিঅ'টো ইমানেই, বাই বাই।